এতিয়াও আমাৰ বাউণ্ডৰী আমি সীমাংকন কৰিব পৰা নাই। সাধাৰণতে চুবুৰীয়া ৰাজ্যই আমাক আক্ৰমণ নকৰে, তাৰ কিছুমান লোকে মাটিৰ লোভত এই কামবিলাক কৰে। পুলিচে তদন্ত কৰিব আৰু উপযুক্তভাৱে ব্যৱস্থা গ্ৰহণ কৰিব। এতিয়া মই এটাই কথা ক'ব পাৰিম যে বিষয়টোৰ সম্পৰ্কত তাৰ বেকগ্ৰাউণ্ড কি, ঘটনা কি, জিলা উপায়ুক্তৰ আৰক্ষী অধীক্ষকে তদন্ত কৰিব। মই ঢলপুৰৰ পৰা বহি ধেমাজিৰ কথা ক'লে তথ্যৰ বিভ্ৰান্তি হ'লে আৰু পিছত বেয়া হ'ব। হয়, ভাল কৰি কাম চলি আছে, আকৌ পৰ্যালোচনা কৰিম। এতিয়াও আমাৰ বাউণ্ডৰী আমি সীমাংকন কৰিব পৰা নাই। সাধাৰণতে চুবুৰীয়া ৰাজ্যই আমাক আক্ৰমণ নকৰে, তাৰ কিছুমান লোকে মাটিৰ লোভত এই কামবিলাক কৰে। পুলিচে তদন্ত কৰিব আৰু উপযুক্তভাৱে ব্যৱস্থা গ্ৰহণ কৰিব। এতিয়া মই এটাই কথা ক'ব পাৰিম যে বিষয়টোৰ সম্পৰ্কত তাৰ বেকগ্ৰাউণ্ড কি, ঘটনা কি, জিলা উপায়ুক্তৰ আৰক্ষী অধীক্ষকে তদন্ত কৰিব। মই ঢলপুৰৰ পৰা বহি ধেমাজিৰ কথা ক'লে তথ্যৰ বিভ্ৰান্তি হ'লে আৰু পিছত বেয়া হ'ব। হয়, ভাল কৰি কাম চলি আছে, আকৌ পৰ্যালোচনা কৰিম।